হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছমিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ এটা ইজি আৰু টেষ্টি ডোচা ৰেচিপি লৈ আহিছোঁ। আজি এই ডোচাটো মই বেচন আৰু চুজি ব্যৱহাৰ কৰি বনাইছোঁ। ডোচা আমি বেছিভাগে খাবলৈ ভাল পাওঁ, কিন্তু জেনেৰেল পদ্ধতিৰে ডোচা বনালে বহুখিনি সময় লাগে। কিন্তু বেচন আৰু চুজিৰে বনোৱা এই ডোচাটো আপোনালোকে খুব কম সময়ৰ ভিতৰতে বনাই খাব পাৰে। আপোনালোকে এই ডোচাটো ব্ৰেকফাষ্টত খাবও পাৰে, নাইবা গধূলি ইভিনিং স্নেক হিচাপেও বনাই খাব পাৰে। গৰমে গৰমে খাবলৈ এই ডোচাটো খুব ধুনীয়া ক্ৰিস্পি আৰু সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। চুজি বেচনৰ ডোচা বনাবলৈ মই ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। ডোচাৰ মিক্সাৰটো বনাবলৈ প্ৰথমতে ডাঙৰ বাতি এটাত 1 কাপৰ 4 ভাগৰ 3 ভাগ বেচন দি ল'লোঁ। ইয়াতে 1 কাপৰ 4 ভাগৰ 1 ভাগ চুজি দিছোঁ আৰু লগতে কেঁচা পিঠাগুড়ি 1 কাপৰ 4 ভাগৰ 1 ভাগ দি ল'লোঁ। এতিয়া এইখিনি এবাৰ মিক্স কৰি লৈছোঁ। ইয়াতে দিয়া চুজিখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত এবাৰ মিহিকৈ গুড়ি কৰি লৈ দিছোঁ। আৰু আপোনালোকে ইয়াতে পিঠাগুড়ি নাথাকিলে চুজিৰ পৰিমাণ অলপ বেছিকৈ মানে আধা কাপমান দি ল'ব পাৰে। এতিয়া ইয়াতে আধা কাপ টেঙা দৈ দি ল'লোঁ। ইয়াতে আপোনালোকে দৈ নাথাকিলে 3 চামুচমান নেমু টেঙা ৰস পানীত মিক্স কৰি দি ল'ব পাৰে। আচলতে অলপ দৈ বা নেমু টেঙা ৰস দিলেহে ডোচাটোৰ টেঙা টেষ্টটো ভালকৈ আহে। আৰু লগতে পানী আধা কাপ দি ল'লোঁ, মানে মই ইয়াতে দৈ আধা কাপ আৰু পানী আধা কাপ ব্যৱহাৰ কৰিছোঁ। নিমখ আধা চামুচ দি লৈছোঁ। নিমখ দিওঁতে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব পাৰিব। আৰু এয়া 1 চামুচৰ 4 ভাগৰ 1 ভাগ হালধি দি ল'লোঁ। এতিয়া ডোচাৰ মিক্সাৰটো ভালদৰে ফেটি ফেটি মিক্স কৰি ল'ম। আপোনালোকে এই ডোচাৰ মিক্সাৰটো মিক্সাৰ গ্ৰাইণ্ডাৰত ফেটি ল'বও পাৰে, তেতিয়া খুব সোনকালে এইখিনি ফেটা হৈ যায়। হাতেৰে ফেটি ফেটি কৰিলে ডোচাৰ মিক্সাৰটো মিহি হওঁতে অলপ বেছি সময় লাগে। এয়া চাওক, ডোচাৰ মিক্সাৰটো ধুনীয়া মিহিকৈ ফেটি ল'লোঁ। এইখিনি যদি ইয়াতকৈ বেছি ডাঠ হয় তেতিয়া আৰু অলপ পানী মিক্স কৰি ল'ব পাৰে, কিন্তু পানী দিওঁতে এবাৰতে বেছিকৈ দি ল'ব নালাগে, নহ'লে মিক্সাৰটো বেছি পাতল হৈ যাব পাৰে। এতিয়া ডোচাৰ মিক্সাৰখিনি ঢাকনি লগাই 15 মিনিট সময়ৰ বাবে ৰাখি দিম। এইফালে কেৰাহী এটাত 5 চামুচমান ৰিফাইন তেল গৰম হ'ব দিছোঁ। ইয়াতে ডোচাত দিবলৈ আলু মছলাখিনি বনাই ল'ম। তেলখিনি গৰম হৈ অহাত কেইটামান ক'লা সৰিয়হ গুটি দি ল'লোঁ। আপোনালোকে ইয়াতে বগা সৰিয়হ ব্যৱহাৰ কৰিবও পাৰে। এটা শুকান জলকীয়া দিছোঁ আৰু এয়া কেইটামান নৰসিংহ পাত দিছোঁ। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা এটা ডাঙৰ পিঁয়াজ দি ল'লোঁ। এই পিঁয়াজখিনি বেছি দেৰি ভাজিব নালাগে, 1 মিনিটমান ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এয়া আধা চামুচ মিহিকৈ ৰুকি লোৱা আদা দি ল'লোঁ। আদাখিনি ভালদৰে মিক্স কৰি আৰু অলপ ভাজি লৈছোঁ। ইয়াতে আপোনালোকে নহৰু ভাল পালে আদাৰ লগতে অলপ নহৰু দি ল'বও পাৰে। এয়া 1 চামুচৰ 3 ভাগৰ 1 ভাগ হালধি দি ল'লোঁ। জলকীয়া গুড়ি আধা চামুচ দিছোঁ আৰু লগতে অলপ নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। গোটেইখিনি মছলা এবাৰ ভালদৰে মিক্স কৰি লৰাই দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া ইয়াতে 2টা মিডিয়াম চাইজৰ সিজাই লোৱা আলু দি ল'লোঁ। এই আলুখিনি মই আগতে অলপ মিহিকৈ পিটিকি লৈছোঁ। এতিয়া মছলা আৰু আলুখিনি ভালদৰে মিক্স কৰি 1 মিনিটমান ভাজি ল'ম। এই আলু মছলাখিনিত আপোনালোকে ভাল পালে বিন, গাজৰ এনেকুৱা ধৰণৰ চব্জি অলপ মিক্স কৰি দিবও পাৰে। আৰু মই ইয়াতে বেছিকৈ মছলা ব্যৱহাৰ কৰা নাই, আপোনালোকে নিজে ভাল পোৱা বেলেগ মছলা দিবও পাৰে। এই আলু মছলাখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে 3 চামুচমান পানী দি ল'লোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই 2 মিনিটমান কম জুইত এইখিনি ৰাখি দিম। 2 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। আলুখিনি এইদৰে অলপ হেতাৰে হেঁচি হেঁচি মিক্স কৰি লৈছোঁ। এই আলু মছলাখিনিত আপোনালোকে অলপ বাটাৰ বা চীজ মিক্স কৰি দিবও পাৰে, তেতিয়া মছলাখিনি আৰু বেছি সোৱাদ লগা হয় খাবলৈ। আলু মছলাখিনি হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। এয়া 15 মিনিটমান পিছত ডোচাৰ মিক্সাৰটোৰ পৰা ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, মিক্সাৰটো ফুলি আগতকৈ অলপ ডাঠ হৈ আহিছে। আচলতে বেচন আৰু চুজি পানীত অলপ দেৰি ভিজাই থ'লে মিক্সাৰটো অলপ ডাঠ হৈ আহে। মিক্সাৰটো ডোচা বনাবলৈ এইখিনিয়ে ডাঠ হ'ব লাগে। এতিয়া ইয়াতে 1 চামুচৰ 4 ভাগৰ 1 ভাগ বেকিং চ'ডা দি ল'লোঁ। চ'ডাখিনি দি এবাৰ ভালদৰে মিক্স কৰি ল'ম। চ'ডা অলপ দিলে ডোচাখন ধুনীয়া মচমচীয়া হয়, কিন্তু চ'ডা নাথাকিলে আপোনালোকে এনেও বনাব পাৰে। এতিয়া লগে লগে ডোচাখিনি বনাই ল'ম। এয়া টাৱা এখন গেছত গৰম হ'বলৈ দিছোঁ। টাৱাখন গৰম হৈ আহিছে, গেছটো মিডিয়ামত কৰি দি অলপ ঠাণ্ডা কৰি ল'ম। এতিয়া টাৱাখনত এটা ডোচাৰ মিক্সাৰ মাজত দি ল'লোঁ। এতিয়া লগে লগে হেতাখন নুঠুৱাকৈ এনেদৰে এটা ফালে মাজৰ পৰা ঘূৰাই ঘূৰাই ডোচাৰ মিক্সাৰটো টাৱাখনত বহলাই দিছোঁ। মই ইয়াতে ডোচা বনাবলৈ ননষ্টিক টাৱা ব্যৱহাৰ কৰিছোঁ কাৰণে প্ৰথমতে অলপো তেল নিদিয়াকৈ ডোচাখন বনাইছোঁ। আপোনালোকে ইয়াতে ননষ্টিক টাৱাৰ ঠাইত যদি লোহাৰ টাৱা ব্যৱহাৰ কৰে তেতিয়া ডোচা বনোৱাৰ আগতে অকণমান তেল টাৱাখনৰ চাৰিওফালে ভালদৰে মচি ল'ব। ডোচাৰ মিক্সাৰখিনি দিওঁতে টাৱাখন খুব বেছি গৰম বা একেবাৰে ঠাণ্ডা হ'ব দিব নালাগে। টাৱাখন গেছৰ মিডিয়াম ফ্লেমত গৰম কৰি লৈহে ডোচাৰ মিক্সাৰখিনি দি বহলাই দিব লাগে, নহ'লে ডোচাখন ভালদৰে মচমচীয়া নহ'ব।
1-1.5 মিনিটমান পিছত ডোছাখন ওপৰটো শুকাই আহিছে। এয়া অলপ ঘি ডোছাখনৰ ওপৰত লগাই দিছোঁ। আপোনালোকে ইয়াতে ৰিফাইন তেল বা বাটাৰ ব্যৱহাৰ কৰিবও পাৰে। এতিয়া গেছৰ ফ্লেমটো অলপ কমাই দিছোঁ। 2 মিনিটমান পিছত দেখিছেনে ডোছাখনৰ তলফালটো অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া চামুচ এখনেৰে ডোছাখন অলপ এৰুৱাই দিলে ডোছাখন ধুনীয়াকৈ এৰ খাই আহিব। ডোছাখন খুব ধুনীয়া ক্ৰিস্পি হৈছে। এয়া চাওক ডোছাখন কিমান সহজতে বনোৱা হৈ গ'ল। কেতিয়াবা ডোছা ফাৰ্ষ্ট টাইম বনালে উঠাবলৈ গ'লে ভাঙি যাব পাৰে, কিন্তু এবাৰ দুবাৰ বনোৱাৰ পিছত সহজতে ডোছা বনাব পৰা যায়। এয়া আৰু এখন ডোছা বনাই ল'লোঁ। ডোছাখনৰ মাজত আগতে বনাই থোৱা আলু মছলা অলপ দি লৈছোঁ। আপোনালোকে এই বেচনৰ ডোছাটো আলু মছলা নিদিয়াকৈ এনেও প্লেইনকৈও বনাই খাব পাৰে। গৰমে গৰমে যিকোনো চাটনি বা চাম্বাৰৰ লগত এই ডোছাটো খাবলৈ খুবেই সোৱাদ লাগে। চাওকচোন ডোছাটো কিমান ধুনীয়া মচমচীয়া হৈছে। তেনেহ'লে খুব সহজতে বনাব পৰা এই ডোছাটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।